ছাত্ৰ ছাত্ৰীসকল ইউকেএম ষ্টাডিলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আৰু এটা নতুন ভিডিঅ' লৈ তোমালোকৰ আগলৈ আহিছোঁ। আজিৰ ভিডিঅ'টোত ইংলিছৰ পাৰ্ট 2 2 নম্বৰ চেপ্টাৰ মাই লিটিল ফ্ৰেণ্ড এই পাৰ্টটোৰ প্ৰশ্নোত্তৰখিনি আলোচনা কৰিম। বলা আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰত আছে হোয়াৰ ডিড দ্য লায়ন লিভ? সিংহটো ক'ত বাস কৰিছিল? দ্য লায়ন লিভড ইন দ্য ফৰেষ্ট। সিংহটো বনত বাস কৰিছিল। হোৱাট হেপেন টু দি লায়ন ওৱান ডে? এদিনাখন সিংহটোৰ কি হৈছিল? ওৱান ডে এ হাণ্টাৰ কট দ্য লায়ন ইন এ বিগ নেট। এদিনাখন চিকাৰীয়ে এটা সিংহক ডাঙৰ এটা নেট মানে জালত আবদ্ধ কৰিছিল। হাউ ডিড দ্য মাউচ কাম টু নো ডেট দ্য লায়ন ৱাজ ইন ট্ৰাবল? নিগনিটোৱে কেনেকৈ গম পাইছিল যে সিংহটো ট্ৰাবল মানে বিপদত পৰিছে? দ্য মাউচ কেম টু নো ডেট দ্য লায়ন ৱাজ ইন ট্ৰাবল বিকজ হি হাৰ্ড দ্য লায়ন ৰয়াৰিং। নিগনিটোৱে গম পাইছিল যে সিংহটো বিপদত পৰিছে কাৰণ সিংহটোৱে গৰ্জন কৰিছিল। ৰয়াৰিং মানে গৰ্জন কৰা। দ্য লায়ন হেড এ ডাউট এবাউট দ্য মাউচেছ এবিলিটি টু হেল্প হিম হোৱাই? কিয় সিংহটোৰ সন্দেহ হৈছিল যে নিগনিটোৱে তেওঁক সহায় কৰিব নোৱাৰে? দ্য লায়ন হেড ডাউট এবাউট দ্য মাউচেছ এবিলিটি টু হেল্প হিম বিকজ দ্য মাউচ ৱাজ টিনি এণ্ড স্মল। তাৰ সন্দেহ হৈছিল কাৰণ নিগনিটো আছিল একেবাৰে ক্ষুদ্ৰ আৰু সৰু। হাউ ডিড দ্য মাউচ ফ্ৰী দ্য লায়ন? নিগনিটোৱে কেনেকৈ সিংহটোক মুক্ত কৰিছিল? দ্য মাউচ উইথ দ্য হেল্প অফ হিজ শাৰ্প টিথ কাট দ্য ষ্ট্ৰং ৰোপছ অফ দি নেট এণ্ড ফ্ৰী দ্য লায়ন। নিগনিটোৱে তাৰ নিজৰ চোকা দাঁতেৰে ৰছীবোৰ কাটি পেলাইছিল আৰু সিংহটোক মুক্ত কৰিছিল। 6 নম্বৰত আছে হোৱাট ডিড দ্য লায়ন চে? সিংহটোৱে কি কৈছিল? এড্ৰেছিং দ্য মাউচ এজ হিজ লিটিল ফ্ৰেণ্ড দ্য লায়ন আস্কড হাউ কুড হি হেল্প হিম? সিংহটোৱে তাক উদ্দেশ্য কৰি কৈছিল তেওঁ কেনেকৈ তাক মুক্ত কৰিব বা সহায় কৰিব। এইখিনি আছিলে এই পাৰ্টটোত থকা প্ৰশ্নোত্তৰ। যদি তোমালোকৰ এই পাৰ্টটোৰ প্ৰশ্নোত্তৰখিনি ভাল লাগে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবা। আৰু যদি কোনোবা নতুনকৈ আহিছা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। যদি আগৰ চেপ্টাৰখিনিৰো তোমালোকৰ কুৱেশ্যন এনচাৰ লাগে কমেণ্টত মোক জনাবা। ধন্যবাদ।